লকডাউনৰ সময়ত আৰ্তজনলৈ সহায়ৰ হাত আগবঢ়ালে USAৰ এটা NGOয়ে। সমগ্ৰ ৰাষ্ট্ৰজুৰি চলি আছে লকডাউন। মহামাৰী কৰোণা ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰিবৰ বাবে ভাৰত চৰকাৰে ঘোষণা কৰিছে লকডাউনৰ। লকডাউনৰ সময়ছোৱাত খাদ্য সংকটৰ কবলত পৰিছে একাংশ দিন হাজিৰা কৰা লোক। চৰকাৰে বা বহু ব্যক্তি সংগঠনেও আগবঢ়াইছে তেওঁলোকক সহায়ৰ হাত। এই দৈনিক মজুৰি কৰা পৰিয়ালসকলক কিছু সকাহ দিবলৈ এইবাৰ আগবাঢ়ি আহিছে USAৰ এটা চিৰাগ ফাউণ্ডেশ্যন নামৰ NGO। বিভিন্ন খাদ্য সামগ্ৰীয়ে সহায়ৰ হাত আগবঢ়াইছে প্ৰায় 200টা পৰিয়ালক। উল্লেখ্য যে বোকাজানৰ 24 নং দেওপানী পৰিষদীয় সমষ্টিৰ বৰ্তমান হায়দৰাবাদত কৰ্মৰত অভিযন্তা গোবিন্দ বৰাৰ তত্বাৱধানত আৰু স্থানীয় কেইজনমান সচেতন ব্যক্তিৰ সহযোগিতাত কেইবাখনো গাঁৱৰ দুখীয়া পৰিয়ালক খাদ্য সামগ্ৰীৰ লগতে এটুকুৰাকৈ চাবোন বিতৰণ কৰে। কি আপোনাক খাদ্য সামগ্ৰী দিয়া দেখিলোঁ, কওকচোন। চাউল দিছে, দালি দিছে, নিমখ দিছে, এইপিনে আৰু তেল দিছে, আৰু চাবোন দিছে, তাৰপাছত আৰু দালি দিছে। এয়াই আমাক এতিয়া কাম বন কৰিব নোৱাৰা মানুহৰ অসুবিধাত পৰি থকা দেখি আমাক সাহায্য হিচাপে দিছেহি। ইয়াকে দিয়াৰ কাৰণে আমি বহুত ধন্যবাদ পাইছোঁ। বোকাজানৰ পৰা ৰিপুঞ্জল মহন্তৰ ৰিপৰ্ট, অসম টুডে'।